নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকৰ সকলোৰে নিশ্চয় ভাল আজি মই আপোনালোকলৈ লৈ আহিছোঁ চিনেমন অৰ্থাৎ ডালচেনিৰ উপকাৰী গুণসমূহৰ ওপৰত এটি ভিডিঅ' তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ সকলোৰে ৰান্ধনীঘৰত উপলব্ধ ডালচেনি হৈছে এনে এবিধ সুগন্ধিযুক্ত মছলা যাৰ ব্যৱহাৰ ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ খাদ্যত সোৱাদ আৰু সুগন্ধ বৃদ্ধিৰ বাবে কৰাৰ লগতে ৰোগ নিবাৰণৰ প্ৰাকৃতিক তথা ঘৰুৱা ঔষধ হিচাপে অতি প্ৰাচীন কালৰ পৰা কৰি অহা হৈছে ডালচেনিৰ ব্যৱহাৰ আয়ুৰ্বেদিক আৰু এল'পেথিক দুয়োবিধ ঔষধ তৈয়াৰত কৰা হয় ইয়াৰ বৈজ্ঞানিক নাম হৈছে চিনামম বেৰম দক্ষিণ এছিয়া ইয়াৰ উৎপত্তিস্থল বুলি জনা যায় যদিও ইতিহাসবিদসকলৰ মতে ইয়াৰ উৎপত্তিস্থল শ্ৰীলংকা আৰু পটৰুগীজসকলে ইয়াক প্ৰথম আৱিষ্কাৰ কৰিছিল ডালচেনীৰ গছ প্ৰায় মিটাৰ পৰ্যন্ত ওখ হয় এই গছৰ শিপাৰ ওপৰৰ ঢোখৰ ৰঙা ৰঙৰ চাল অংশক ধুই শুকুৱাই ডালচেনী হিচাপে খাদ্যত ব্যৱহাৰ কৰা হয় ইয়াৰ বহুতো প্ৰকাৰ আছে তাৰে ভিতৰত চিলন ডালচেনি বেছি ভাল ডালচেনিৰ ব্যৱহাৰে ডায়েবেটিছ ইনডাইজেচন ওজন বৃদ্ধি বেড কলেষ্ট্ৰল হাই ব্লাড প্ৰেছাৰ মেণ্টেল প্ৰব্লেম পিৰিয়ড পে আদিৰ সমস্যা দূৰ কৰিব পাৰি ডালচেনিত পৰ্যাপ্ত পৰিমাণে প্ৰটিন কাৰ্বহাইড্ৰেটছ ফচফৰাছ ছ'ডিয়াম এণ্টি অক্সিডেণ্ট এণ্টি ইনফ্লিমেণ্টেৰি এণ্টিবেক্টেৰিয়েল এণ্টিফাংগাল গুণৰ লগতে ৰাইব্লেবিন নিয়াচিন ভিটামিন এ ভিটামিন চি আদি পৰ্যাপ্ত পৰিমাণে থাকে ডালচিনী সেৱনৰ দ্বাৰা ডায়েবেটিছ অৰ্থাৎ মধুমেহ ৰোগত উপশম লাভ কৰিব পৰা যায় ই আমাৰ শৰীৰত গ্লুক'জ আৰু ইনচুলিনৰ ভাৰসাম্য ৰক্ষা কৰি টাইপ টু ডায়েবেটিছ ৰোগ দূৰ কৰে এনে ক্ষেত্ৰত নিয়মিত ৰূপত ডেৰ চামুচ ডালচিনী পাউদাৰ সেৱন উপকাৰী ডালচিনী পাউদাৰ দলীয়া বা অন্য আহাৰ ছুইট টিচ গাখীৰ ইভিনিং হাৰ্বেল টি আদিৰ সৈতেও খাব পাৰি ডালচিনী সেৱনে আমাৰ মস্তিষ্কৰ কাৰ্যক্ষমতা বৃদ্ধিৰ লগতে মানসিক সন্তুলন বজাই ৰাখে আধা চামুচ ডালচিনী পাউদাৰ কুহুমীয়া গৰম পানীৰ পাউদাৰ মৌ মিহলাই জেমৰ দৰে খালে শৰীৰত বেড কলেষ্ট্ৰল হ্ৰাস হয় আৰু গুড কলেষ্ট্ৰলৰ পৰিমান বৃদ্ধি হয় লগতে ই হৃদয়ক সুস্থ কৰি ৰাখে ইয়াৰ এণ্টি অক্সিডেণ্ট গুণে কলন কেঞ্চাৰ প্রষ্টেট কেঞ্চাৰ আদি বিভিন্ন ধৰণৰ কেঞ্চাৰ ৰোগ দূৰ কৰে এইবোৰৰ উপৰি কাহ জ্বৰ পানী লগা অষ্টমা গাঁঠিৰ বিষ ওজন বৃদ্ধি ফাংগাল ইনফেকচন গঞ্জাপন মুখৰ ফোঁহা হালমন আদি ৰোগৰ সমস্যা দূৰ কৰাৰ ক্ষেত্ৰত ডালচেনি উপকাৰী ডালচেনী এবিধ গৰমজাতীয় মছলা সামান্য পৰিমাণৰ ডালচেনী পাউদাৰৰ সৈতে জালুকৰ গুড়ি আৰু মৌজোল মিহলাই খালে কাহ জ্বৰ আৰু পানী লগাত উপশম লাভ কৰে কাণ আৰু দাঁতৰ স্বাস্থ্য অটুট ৰখাৰ ক্ষেত্ৰত ডালচেনি তেল উপকাৰী কাণৰ বিষত কেইটোপালমান ডালচেনি তেল কাণত দিলে উপশম লাভ কৰে ইয়াৰ তেলত পোৱা এণ্টি বেক্টেৰিয়েল গুণে মুখৰ দুৰ্গন্ধ নাশ কৰাৰ লগতে বেক্টেৰিয়া দূৰ কৰে ই ষ্টেপটোকছ নিউট্ৰন্টছ নামৰ দাঁতৰ কেবিটি বৃদ্ধিত সহায় কৰা বেক্টেৰিয়া দূৰ কৰে এনে ক্ষেত্ৰত ইয়াৰ পাউদাৰে দাঁত মাজিলেও ভাল ফল পোৱা যায় ডালচেনি গছৰ পাতৰ পেষ্ট বনাই চুলিত লগালে এল'পেচি অৰ্থাৎ চুলিৰ গঞ্জাপনৰ সমস্যা দূৰ হয় আৰু নতুন চুলি গজাত সহায়ক হয় মহিলাসকলৰ অনিয়মীয়া ঋতুস্ৰাৱ পেটৰ বিষ আদি সমস্যা দূৰ কৰাৰ ক্ষেত্ৰত ই উপকাৰী ডালচিনী পাউদাৰৰ সৈতে মৌ মিহলাই মুখত ঘঁহিলে মুখৰ ফোঁহা আৰু শালমন দূৰ হয় লগতে ছালখনলৈ এক প্ৰাকৃতিক উজ্জ্বলতা কঢ়িয়াই আনে স্তনপান কৰোৱা মহিলা আৰু গৰ্ভৱতী মহিলাই ইয়াক সেৱন কৰাটো অনুচিত তাৰোপৰি ডালচিনী পাউদাৰ অধিক সেৱন কৰিলে ই লিভাৰৰ অনিষ্ট সাধন কৰিব পাৰে